ক্রমাগতভাবে তৃতীয় বারৰ বাবে কানাডাৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হল জাষ্টিন ট্ৰুডো। You are sending us back to work with a clear mandate to get Canada through this pandemic and to the brighter days ahead. And my friends, that's exactly what we are ready to do. ট্ৰুডোৱে প্ৰধানমন্ত্ৰী পদ অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হলেও তেওঁৰ দল লিবাৰেল পাৰ্টিয়ে সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ ব্যৰ্থ হৈছে। বৰ্তমানলৈকে ভোট গণনা অব্যাহত আছে। দেশখনৰ 338খন হাউচ অব কমনছ আসনৰ 156ৰ পৰা 170খন আসন লিবাৰেল পাৰ্টিয়ে লাভ কৰিব বুলি ইতিমধ্যে আশা প্ৰকাশ কৰিছে। বিৰোধী দল দ্য কনজাৰভেটিভ পাৰ্টিয়ে আশা কৰিছে 122খন আসন। আনহাতে শিখ সম্প্ৰদায়ৰ নেতা জগমিত সিঙৰ নেতৃত্বত গঠন হোৱা বাওপন্থী দল নিউ ডেমক্ৰেটছ পাৰ্টিয়ে অতি কম পৰিমাণৰ আসন লাভতে ক্ষান্ত থাকিব লগা হৈছে। উল্লেখ্য যে বাওপন্থী দলটোৱে টেক্স দ্য আল্ট্ৰা ৰিচ উচ্চ বিত্তীয় লোকসকলৰ ওপৰত কৰ জাপি দিয়াৰ দাবীৰে চৰ্চা লাভ কৰি আহিছে। উল্লেখ্য যে কানাডাৰ এই নিৰ্বাচনটো পূৰ্ব নিৰ্ধাৰিত সময়তকৈ আগতীয়াকৈ অনুষ্ঠিত কৰা হৈছিল। দেশখনত কোভিড মহামাৰীৰ চতুৰ্থটো ঢৌ চলি থকাৰ সময়তে অনুষ্ঠিত হোৱা নিৰ্বাচনটো কানাডাৰ ইতিহাসত আটাইতকৈ ব্যয়বহুল নিৰ্বাচন হিচাপে বিবেচিত হৈছে। নিৰ্বাচনটোৰ খৰচৰ পৰিমাণ প্ৰায় 470 মিলিয়ন ডলাৰ বুলি ঠাৱৰ কৰা হৈছে। ইয়াৰ পূৰ্বে 2019 চনত এই নিৰ্বাচন অনুষ্ঠিত হৈছিল। ইমান কম সময়ৰ ব্যৱধানত নিৰ্বাচন অনুষ্ঠিত কৰাক লৈ দেশখনৰ বিৰোধী নেতাসকলে সমালোচনাত মুখৰ হৈ পৰিছিল। তেওঁলোকে ইয়াক সময় আৰু টকাৰ অপব্যয় বুলি অভিহিত কৰিছিল। প্ৰধানমন্ত্ৰীৰ পদত পুনৰ অধিষ্ঠিত হৈ ট্ৰুডোৱে কানাডাবাসীলৈ ধন্যবাদ জ্ঞাপন কৰিছে। এটা টুইটযোগে ট্ৰুডোৱে কয় যে কানাডাৰ জনসাধাৰণে প্ৰগতিশীল চিন্তাক আদৰি লৈছে। তেওঁৰ চৰকাৰে কোভিডৰ বিৰুদ্ধে যুদ্ধ আৰু দেশখনৰ জনসাধাৰণক সেৱা কৰি যাব বুলিও মন্তব্য কৰে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।